এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ উদ্ভিদৰ সমন্বয় প্ৰাণীয়ে দৈহিক কাৰ্য কৰাবিলাক স্নায়ুতন্ত্ৰৰ সহায়ত নিয়ন্ত্ৰণ আৰু সমন্বয় ৰক্ষা কৰি থাকে প্ৰাণীয়ে স্নায়ুতন্ত্ৰৰ সহায়ত নিয়ন্ত্ৰণ আৰু সমন্বয় ৰক্ষা কৰি থাকে কিন্তু উদ্ভিদৰ সেই স্নায়ুতন্ত্ৰও নাই পেশী কলাও নাই উদ্ভিদৰ স্নায়ুতন্ত্ৰও নাই পেহী কলাও নাই উদ্ভিদেনো কেনেকৈ নিয়ন্ত্ৰণ কৰে গতিকে ইহঁতক উত্তেজনাৰ প্ৰতি কেনেকৈ সঁহাৰি জনায় আমি যেতিয়া নীলাজি বা লাজুকী বনৰ পাত স্পৰ্শ কৰোঁ তেতিয়া সিহঁতৰ পাতবিলাক জয় পৰি যায় বা জাপ খাই যায় সিহঁতৰ পাতবিলাক জাপ খাই যোৱা আমি দেখা পাওঁ যেতিয়া বীজ এটা অংকুৰণ হয় তেতিয়া তাৰ শিপা মাটিৰ তললৈ আৰু কাণ্ড বায়ুমণ্ডললৈ অৰ্থাৎ ওপৰলৈ গতি কৰে এতিয়া শিপাটো ওপৰলৈ কাণ্ডটোৰ তললৈ গতি কৰা কেতিয়াবা দেখিছেনে নিশ্চয় দেখা নাই কিয় এনে হয় কিয় এনেকুৱা হয় এইবিলাক কাৰ্য কেনেকৈ নিয়ন্ত্ৰণ হয় এই বিষয়ে আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ প্ৰথমটো ক্ষেত্ৰত নীলা জীৱনৰ পাঠশালা স্পৰ্শ কৰি দিয়াৰ লগে লগে উত্তেজনাৰ প্ৰতি সঁহাৰি দিলে নীলা জীৱনৰ পাঠশালা আমি স্পৰ্শ কৰি দিয়াৰ লগে লগে ইহঁতে কি সঁহাৰি দিলে ইয়াৰ লগত বিকাশ বা বৃদ্ধিৰ কোনো সম্পৰ্ক নাই ইয়াত বৃদ্ধি বা বিকাশৰ কোনো সম্পৰ্ক নাই আনহাতে বীজৰ অংকুৰণৰ গতি বা চলনৰ দিশটো বিকাশ বা বৃদ্ধিৰ লগত জড়িত বীজৰ অংকুৰণটো বিকাশ বা বৃদ্ধিৰ লগত জড়িত এটা প্ৰক্ৰিয়া যদিহে আমি এই বিকাশ বা বৃদ্ধিত বাধা প্ৰদান কৰোঁ তেতিয়া গতি কৰা দেখা নাপাম তেতিয়া আমি গতি কৰা দেখা নাপাম সেয়েহে উদ্ভিদত দুই প্ৰকাৰৰ চলনো চলন দেখুৱায় এটা হ'ল বিকাশ বা বৃদ্ধ নিৰ্ভৰশীল চলন আনটো স্বতন্ত্ৰ চলন উদ মানে উদ্ভিদত আমি দুই ধৰণৰ প্ৰকাৰৰ চলন দেখুৱা দেখা পাওঁ এটা হৈছে বিকাশ বা বৃদ্ধি নিৰ্ভৰশীল চলন আনটো হৈছে কি স্বতন্ত্ৰ চলন বিকাশ বা বৃদ্ধি নিৰ্ভৰশীলটো আলোচনা হ'ব আৰু স্বতন্ত্ৰ চলনটো আমি যিটো পাত স্পৰ্শ কৰিলোঁ এতিয়া স্বতন্ত্ৰ চলনটো উদ্দীপনাৰ প্ৰতি শীঘ্ৰে সঁহাৰি আমি এতিয়া প্ৰথমবিধ চলন অৰ্থাৎ নীলা নীলা জীৱনৰ উত্তেজনাৰ প্ৰতি জনোৱা সঁহাৰিৰ কথা চিন্তা কৰোঁ আহা নীলা জীৱনৰ উত্তেজনাৰ প্ৰতি চিন্তা কৰোঁ আহা যিহেতু এইবিধ চলনত বিকাশ বা বৃদ্ধি জড়িত নহয় বিকাশ বা বৃদ্ধি জড়িত নোহোৱা চলন আমি পাতশিলা স্পৰ্শ কৰিলে ইহঁত এইটো চোৱা আৰু এইটো চোৱা এই পাতশিলাক চুই দিলে এনেকুৱা হৈ যায় হয়নে সেয়েহে উদ্ভিদজোপাই নিশ্চিতভাৱে ইচ্ছু স্পৰ্শৰ বাবে সঁহাৰি দিয়ে স্পৰ্শৰ বাবে উদ্ভিদজোপাই কি কৰে সঁহাৰি জনায় কিন্তু এই উদ্ভিদজোপাৰ দেহত কোনো স্নায়ু বা পিহি কলাও নাই এই উদ্ভিদজোপাত কোনো স্নায়ু বা পেহী কলাও নাই আমি ধৰি লোৱা এইখিনিত স্পৰ্শ কৰিলোঁ গোটেই পাতকিলা মানে জয় পৰি যায় বা আৰু বেলেগ পাতো কি হৈ যায় জাপ খাই যায় তেনেহ'লে উদ্ভিদজোপাই স্পৰ্শৰ প্ৰতি কেনেকেই সঁহাৰি দিলে আৰু পাতশিলাই কেনেকৈ গতি বা চলন লাভ কৰিলে মানে উদ্ভিদজোপাই কেনেকেই সঁহাৰি জনালে আৰু পাতশিলাৰ মাজত কেনেধৰণে কি হ'ল গতি বা চলন লাভ কৰিলে এই বিষয়ে মানে এনেকৈ চুই দিলে এনেকুৱা হৈ যায় এতিয়া আমি আমি যদি উদ্ভিদজোপাৰ কোনোতো কোনটো অংশত স্পৰ্শ কৰিছিলোঁ আৰু তাৰ কোনটো অংশত প্ৰত্ৰিততে আমি কোন অংশত স্পৰ্শ কৰিছিলোঁ আৰু কোনটো অংশত গতি বাচলন লাভ কৰিছিল তাৰ বিষয়ে ভালদৰে মনোযোগ দিওঁ তেতিয়া আমি নিশ্চিত হ'ম যে আমি স্পৰ্শ কৰা অংশটো আৰু গতি লাভ কৰা অংশটো পৃথক তাৰমানে আমি যিখিনিত স্পৰ্শ কৰিছিলোঁ সেইখিনিৰ লগতে আৰু বহুখিনি পাত কৈছোঁ নহয় এইখিনিত আমি স্পৰ্শ কৰিলোঁ ধৰি লোৱা এইখিনিত এই গোটেই পাতখিলা কি হৈ যাব জাপ খাই যাব গতিকে গতি লাভ কৰা অংশ এই গোটেইখিনি হয়নে নহয় পিছক হ'লনে নাই যদি এইটোৱেই হয় তেন্তে স্পৰ্শ কৰা অংশৰ পৰা গতি লাভ কৰা অংশ লৈ নিশ্চয়কৈ দুয়ো ঠাইৰ মাজত কিবা সংযোগ থাকিব লাগিব এই দুয়োটা ঠাইৰ মাজত নিশ্চিতভাৱে কিবা সংযোগ থাকিব লাগিব নহ'লে বেলেগ ঠাইত পাতখিনি কেনেকৈ জাপ খালে প্ৰাণীৰ দলে নহ'লেও উদ্ভিদেও এনে সংযোগ স্থাপনত বৈদ্যুক ৰাসায়নিক মাধ্যমৰ যোগেদি এটা কোহৰ পৰা আন এটা কোহলৈ সংযোগ ৰক্ষা কৰি থাকে বৈদ্যুতিক মাধ্যমিক কি বৈদ্যুতিক ৰাসায়নিক মাধ্যমৰ যোগেদি এটা কোহৰ পৰা আন এটা কোহলৈ সংযোগ ৰক্ষা কৰি থাকে প্ৰাণীৰ দৰে উদ্ভিদৰ দেহত কোনো সংযোগ ৰক্ষাকাৰী বৃহত্তপূৰ্ণ কলা নাথাকে উদ্ভিদৰ দেহত প্ৰাণীৰ নিচিনাকৈ সংযোগ ৰক্ষাকাৰী বৃহত্তপূৰ্ণ কলা নাথাকে প্ৰাণীৰ দৰে চলন প্ৰক্ৰিয়াত উদ্ভিদ কোহৰ আকাৰ সলনি কৰে প্ৰাণীৰ দৰেও চলন প্ৰক্ৰিয়াত উদ্ভিদ কোহৰ আকাৰ সলনি কৰে প্ৰাণীৰ প্ৰাণীয়ে এই সাল সলনি পেহীয়কলাৰ সহায়ত নিহিত হৈ থকা এক বিশেষ প্ৰ'টিনৰ সহায়ত সম্পন্ন কৰে আনহাতে উদ্ভিদ কোষত থকা পানীৰ তাৰতম্যৰ যোগেদি সম্পন্ন হয় প্ৰাণীৰ দেহত পেশীকলত এক বিশেষ ধৰণৰ প্ৰ'টিন থাকে যাৰ জৰিয়তে এই চলন প্ৰক্ৰিয়া সম্পন্ন হয় কিন্তু উদ্ভিদৰ দেহত কি পানীৰ তাৰতম্যৰ যোগেদি এই তাৰতম্যৰ যোগেদি এই চলন সম্পন্ন হয় ফলত কোষবোৰ স্পীত বা শ্লোট হৈ পৰে আৰু সেইবাবে কোষৰ আকাৰ সাল সলনি হয় এতিয়া আমি ইয়াৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি চাই লওঁ প্ৰশ্নটো হ'ল উদ্ভিদৰ চলন বুলিলে কি বুজা এই কেই প্ৰকাৰ আৰু কি কি উদ্ভিদৰ চলন বুলিলে কি বুজা এই কেই প্ৰকাৰ আৰু কি কি নীলাজীৱনৰ পাত স্পৰ্শ কৰাৰ লগে লগে জাপ খাই যায় বীজৰ অংকুৰণৰ গতি বীজ হয়নে কাণ্ডটো ওপৰলৈ যায় আৰু শিপাটো মাটিৰ তললৈ গতি কৰে ইয়াৰ উপৰি কাণ্ডৰ পোহৰৰ দেহত হালি যোৱাটো আদি হ'ল উদ্ভিদৰ চলন ই দুই প্ৰকাৰৰ এক বিকাশ বা বৃদ্ধি নিৰ্ভৰশীল চলন দুই স্বতন্ত্ৰ চলন এই উদ্ভিদৰ চলন প্ৰক্ৰিয়া কেনেকৈ সংঘটিত হয় এই এই কাৰ্যবিলাক কেনেকৈ সংঘটিত হয় উদ্ভিদ কোষক পানীৰ তাৰত্যৰ যোগেদি কোষ বা শ্লট কোষবিলাক ডাঙৰ বা সৰু হয় কোষৰ আকাৰ সলনি কৰি চলন ক্ৰিয়া সম্পন্ন হয় প্ৰশ্ন হ'ল নীলাজীৱনৰ পাতৰ চলন পৰিঘটনাটো ব্খা কৰা নীলাজীৱনৰ পাতৰ চলন পৰিঘটনাটো হ'ল স্পৰ্শ স্পৰ্শৰ প্ৰতি জনোৱা সঁহাৰি আমি স্পৰ্শ কৰাৰ লগে লগে পাতখিলা জাপ খাই পেলাই পাতখিলা স্পৰ্শ কৰাৰ লগে লগে পাতৰ কোহৰ পৰা পানী আঁতৰি যায় ফলত কোষবোৰ সৰু হয় আৰু পাতবোৰ জাপ খাই পৰে এই পৰিঘটনাটোৱে সংঘটিত হয়